আজিৰ ভিডিঅ'টোত পটলি বাটনৰ লেচ কেনেকৈ বনাই দেখাম। ব্লাউজৰ হাতত নাইবা ডিঙিত বা ডিজাইন হিচাপে যিকোনো কাপোৰত ব্যৱহাৰ কৰিব পাৰি। এতিয়া আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ফাৰ্ষ্টে আমি কাপোৰৰে এই পটলিকেইটা বনাই ল'ব লাগিব। কাপোৰৰ পটলি যেতিয়া কাপোৰটো আমাৰ মেইন লাগিবই বা য'ত আমি পটলি ডিজাইনটো ইউজ কৰিম তাত আমি মেচিং কৰাকৈ কাপোৰ যিকোনো ল'ব লাগিব আৰু এনেকুৱাকৈ সৰু সৰু পিচ কৰি কেইটামান টুকুৰা কাটি ল'ব লাগিব। এই টুকুৰাকেইটা যিকেইটা আমি একদম পিচ পিচকৈ কাটি লৈছিলোঁ সেইকেইটা এনেকৈ মোহাৰি মোহাৰি সৰু বল এটা বনাই ল'ব লাগিব। তাৰপিছত ডাঙৰ কাপোৰৰ পিচ টুকুৰাত মাজতে আমি সেই বনাই লোৱা বলটো দি দিম। তাৰপিছত ভিডিঅ'টোত যেনেকৈ দেখাইছোঁ ঠিক তেনেকেই বলটো মাজত সোমোৱাই গোল আকাৰ কৰি তাৰপিছত বেজিৰে ধুনীয়াকৈ ছিকিউৰ কৰি দিম। দুটা তিনিটা ৰাউণ্ড দি টাক কৰি দিম। এইটো আমাৰ ফাৰ্ষ্ট পটলি বাটন হৈ গ'ল। তেনেকৈ আমাক যিমানটা পটলি বাটন লাগে আমি সিমানটা বনাই ল'ব লাগিব। তাৰপিছত কি কৰিম ভিডিঅ'টো শেষলৈ চাব। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। তাৰপিছত দীঘলকৈ কাপোৰৰ টুকুৰা এটা লৈছোঁ। পটলি বাটনৰ লেচ বনাম যেতিয়া এই কাপোৰখনত এনেকুৱাকৈ মুকতাই লৈছোঁ আৰু ইয়াৰ মাজত এই পটলি বাটনকেইটা ইনচাৰ্ট কৰি চিলাই দিম আৰু তেনেকৈ লেচটো বনি যাব। আৰু আগলৈ বহুত ইণ্টাৰেষ্টিং ভিডিঅ'ছ আহি আছে ছোৱালীসকলৰ বাবে বহুতেই ভাল হ'ব। ব্লাউজৰ কাটিং এণ্ড ষ্টিচিং কমপ্লিট ভিডিঅ' আহি আছে, গতিকে ষ্টে টিউনড। তো যিসকলে চিলাই কাম ভাল পায় তোমালোকৰ কাৰণে বহুতেই মজেদাৰ ভিডিঅ' হ'ব, গতিকে চাই থাকিবা মোৰ ভিডিঅ'সমূহ। ফাৰ্ষ্ট পটলিটোৰ পাছত এতিয়া ছেকেণ্ড পটলিটো ইনচাৰ্ট কৰিম, অকণমান ডিষ্টেঞ্চ এৰিম, তাৰপাছত ছেকেণ্ড পটলিটো লগাম। ঠিক তেনেকৈ বাকীকেইটাও অকণমান ডিষ্টেঞ্চ এৰি এৰি পটলিকেইটা লগাই যাম। এয়া আমাৰ পটলি বাটনৰ লেচ বনোৱা হৈ গ'ল। ব্লাউজৰ হাতত হওক বা ডিঙিত হওক বা যিকোনো ডিজাইনত আমি এই পটলি বাটনৰ লেচকেইটা আমি ব্যৱহাৰ কৰিব পাৰোঁ। লগালে বহুতেই ভাল লাগে। মই ব্লাউজৰ বেক চাইডে লগাই দেখাইছোঁ। কেনেকুৱা লাগিছে বাৰু কমেণ্ট ছেকশ্যনত জনাবলৈ কাৰণে নাপাহৰিবা। এইখিনি আছিল আজিৰ ভিডিঅ'টো। নমস্কাৰ।